ডিব্ৰুগড়ৰ পৰা প্ৰকাশিত অসমীয়া মাহেকী আলোচনী বৰ্ণিলৰ চতুৰ্থ বৰ্ষপূৰ্তি অনুষ্ঠান অনুষ্ঠানত সাহিত্য সংস্কৃতি আৰু সংবাদ ক্ষেত্ৰৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক প্ৰদান কৰা হয় বঁটা এই অনুষ্ঠানতে নিউজ লাইভৰ প্ৰগ্ৰাম এডিটৰ নীপ কুমাৰ বৰুৱালৈ 2022-23 বৰ্ষৰ শ্ৰেষ্ঠ সংবাদ প্ৰহৰী বঁটা প্ৰদান কৰা হয় অনুষ্ঠানত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে বিশিষ্ট সাহিত্যিক মণিকুন্তলা ভট্টাচাৰ্য কবি দেৱপ্ৰসাদ তালুকদাৰ সমাজসেৱক শৈলেন বৰুৱা কবি কমলজিৎ কলিতাকে ধৰি বহু বিশিষ্ট ব্যক্তি খুব ভাল লাগিছে উজনি অসমৰ এখন মাহেকীয়া বাৰ্তালোচনী বৰ্লিন চতুৰ্থ বৰ্ষপূৰ্তি আচলতে এনেকুৱা বাৰ্তালোচনীৰ পৰা এটা সুবিধা হয় উদীয়মান লেখক লেখিকাসকলে নিজৰ লেখাসমূহ প্ৰকাশৰ সুবিধা পায় যিহেতু ৰাষ্ট্ৰীয় পৰ্যায় বা ৰাজ্যিক পৰ্যায়ৰ বাতৰি কাকতত সকলোৰে বাবে সুবিধা দিয়া সময় নহয় বা ঠাইৰ অভাৱ হয় গতিকে তেওঁলোকে যেতিয়া ছপা মাধ্যমত নিজৰ নামটো দেখে নিজৰ লেখাটো প্ৰকাশ হয় আৰু ভাষা শুদ্ধ কৰি দিয়ে সম্পাদকীয়ত বানানবোৰ শুদ্ধ কৰি দিয়ে গতিকে তেওঁলোক তেতিয়াৰ পৰা মানে এই ক্ষেত্ৰখনত খুব সুন্দৰভাৱে আগবাঢ়ি যাব পাৰে গতিকে এনেকুৱা বাৰ্তালোচনীৰ প্ৰয়োজন আছে যদিও এতিয়া ছপা মাধ্যমৰ প্ৰতি ভাবুকি আহিছে কিন্তু মই আশা ৰাখিছোঁ বৰ্ণিলৰ এই যাত্ৰা অব্যাহত থাকক আৰু এইদৰে তেওঁলোকে অনুপ্ৰাণিত কৰি যাওক নৱপ্ৰজন্ম বৰ্ণিলৰ এই যাত্ৰাটো আৰু আগবাঢ়ি যাওক তাৰে কামনা কৰিছোঁ আজি ভাল লাগিছে বৰ্ণিলৰ যিটো অনুষ্ঠান পাতিছে ইয়াতে প্ৰত্যেক বছৰে পাতে গতিকে ইয়ালৈ মোক আমন্ত্ৰিত কৰি আমন্ত্ৰণ জনালে আলহী হিচাপে আৰু এবাৰ 3 বছৰমান আগতে মোকো ইয়াত এটা বঁটা প্ৰদান কৰিছিলে তেওঁলোকে আৰু আজি ভাল লাগিছে ইয়াতে অসমৰ সংবাদ জগতৰ এগৰাকী জ্যেষ্ঠ সাংবাদিক তথা নিউজ লাইভৰ প্ৰগ্ৰেম এডিটৰ শ্ৰীযুত নীপ কুমাৰ বৰুৱাদেৱক ইয়াত আহি সাংবাদিকতা বঁটাটি প্ৰদান কৰিছে আৰু তেখেতকো আমন্ত্ৰণ জনাইছে ভাল লাগিছে আৰু বিভিন্ন ঠাইৰ পৰা কবিসকলো আহিছে আৰু সাহিত্যিকসকল আহিছে তেখেতসকলক আজি বঁটা প্ৰদান কৰিছে গতিকে এই ক্ষেত্ৰত মই বৰ্ণিলৰ এই যাত্ৰাটো আৰু আগবাঢ়ি যাওক তাৰে কামনা কৰিছোঁ আৰু বৰ্ণিলৰ সকলো কৰ্মকৰ্তা লেখক লেখিকা সকলোকে মই এই চেগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ